हेलो व्यूअर्स, আজি মই আপোনালোকৰ ওচৰত এটা নতুন ৰেচিপি আনিছো বাঁহগাজ আৰু মাছৰ জোল। আহকচোন চাওঁ ৰেচিপিটোনো কেনেকুৱা হৈছে। বাঁহগাজটো প্ৰথমতে মই দুফাল কৰি লৈছো আৰু ধুনীয়াকৈ ৰাউণ্ড শেপত কাটি যাম। আপোনালোকে যদি ইচ্ছা কৰে নিজৰ মতে কাটি ল'ব পাৰে। মই কটাত ইমান ভাল নহয় দেখিছেই চাগে, কিন্তু চেষ্টা কৰিছো বহুত কাটিবলৈ ধুনীয়াকৈ। আৰু যিখিনি মোৰ ডাঠ হৈ আছে সেইখিনি আৰু এবাৰ মিহিকৈ ৰাউণ্ড শেপত কাটি ল'ম, যাতে মোৰ বনাবলৈ সুবিধা হয় আৰু বহুত সোনকালে সিজি যায়। মই এখন প্লেটত 6-7 পিচমান লৈ ল'ম আৰু যিখিনি বাকী থাকে মই বেলেগ ৰেচিপিত ব্যৱহাৰ কৰিম। এতিয়া মই বাঁহগাজ আৰু মাছৰ এটা ৰেচিপি বনাম। তাৰ কাৰণে মই এনেকৈ মাছৰ কলঠি 3 পিচ লৈছোঁ। এতিয়া এই মাছখিনি মই মেৰিনেট কৰি পেলাম হালধি আৰু অলপ নিমখ দি। মাছখিনি অলপ ফ্ৰাই হৈ গৈছে, বৰ বেছি মই ফ্ৰাই কৰা নাই, আধা ফ্ৰাই কৰিলে যথেষ্ট হ'ব এই ৰেচিপিটোত। এতিয়া অলপ দেৰি আগতে যিখিনি বাঁহগাজ মই এনেকৈ ৰাউণ্ডকৈ কাটি থৈছিলোঁ, সেই বাঁহগাজখিনি মই একেখিনি তেলতে ফ্ৰাই কৰি দিম। এইখিনি মই বৰ বেছি ফ্ৰাই নকৰোঁ, জাষ্ট অলপমান, কাৰণ বাঁহগাজটো সিজোতে অকণমান দেৰি লাগে। চ' যদি আমি তেলতে ফ্ৰাই কৰি লওঁ তেতিয়া সোনকালে সিজিব। 5 বা 10 মিনিট এনেকৈ মেলাঙিকৈ থৈ পেলাই ঢাকি দিম অলপ সময়। ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। প্ৰথমতে মই যিখিনি পিঁয়াজ, আদা আৰু নহৰু কাটি থৈছিলোঁ সেইখিনি 1 টোপাল তেলত প্ৰথমতে ভাজি ল'ম। মই তেল বেছি ব্যৱহাৰ কৰা নাই, কাৰণ এই ৰেচিপিটোত মই যিমান পাৰোঁ সিমান কমকৈ তেল ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিছোঁ। ভালদৰে ভাজি ল'ম যাতে বস্তুখিনি দেই নাযায় আৰু অভাৰ কুক হৈ নাযায়। 1 মিনিটমান ভাজি মই অলপমান বিলাহী কাটি থৈছিলোঁ। মই 3টা বিলাহী প্ৰায় ইউজ কৰিছোঁ। সেই বিলাহীখিনি মই পিঁয়াজখিনিত দি দিছোঁ আৰু একেলগে গোটেইখিনি ভাজি পেলাম। এতিয়া এইখিনি অলপমান গৰম হৈছে, তাৰপাছত মই ফ্ৰাই কৰি থোৱা বাঁহগাজখিনি তাৰ লগত মিহলাই দিছোঁ। মই এই ৰেচিপিটোত জলকীয়া ব্যৱহাৰ কৰা নাই, সেইটো কাৰণে অলপমান জালুক ছটিয়াই দিলোঁ আৰু জালুকখিনি ছটিয়াই দিয়াৰ পিছত ভালদৰে মিক্স কৰি দিছোঁ, যাতে গোটেইখিনি ভালদৰে সান খাই যায় আৰু আমাৰ ৰেচিপিটোত অলপমান জ্বলা ফ্লেভাৰ এটা আহে। অলপমান পানী এড কৰিলোঁ, তাৰপিছত মই 1 চামুচমান নিমখ দিছোঁ। নিমখ মই সোৱাদ অনুসৰিহে ব্যৱহাৰ কৰিছোঁ। 5 মিনিটমান উতলাৰ পাছত মই যিখিনি মাছ ফ্ৰাই কৰিছিলোঁ সেই মাছখিনি মোৰ এই জোলখিনিত মই এড কৰি দিছোঁ, যাতে তাত মাছৰ ফ্লেভাৰটো বহুত ধুনীয়াকৈ আহি যায়। 10 মিনিট উতলাৰ পাছত মই ইয়াত অলপমান নেমু চৰ্বত দিছোঁ। অকণমান চেনি আৰু নিমখ ব্যৱহাৰ কৰিছোঁ যাতে টেষ্টটো ধুনীয়া হয় আৰু টেঙা ফ্লেভাৰ এটা বহুত ধুনীয়াকৈ আহি যায়। আমাৰ এই ৰেচিপিটো অলমষ্ট শেষ হৈ গ'ল আৰু শেষ হৈ যোৱাৰ পাছত মই এটা বাটিত ভালদৰে সজাই লৈছোঁ। দেখাততো বিৰাটেই ধুনীয়া লাগিছে আৰু খাবলৈও বেছ ভাল হৈছে। যদি ৰেচিপিটো ভাল লাগিছে ঘৰত এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱানো হ'ল খাবলৈ কমেণ্ট বক্সত কমেণ্ট দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব।